আজি মই একো নকওঁ 13 তারিখে মই সকলো বিহুয়া বিহুবতীৰ কাৰণে ভাল গিফট এটা এনাউন্স কৰিম আজি মই নকওঁ হেতু মই অলপন সাসপেন্সত থৈ দিছো মাষ্টাৰ ট্ৰেইনাৰ কাৰণে হ'ব ঠিক আছে হেতু মই সাসপেন্সত থৈ দিছো যিমানখিনি কষ্ট হ'ব সেইখিনি খুটে মুলে আমি পাই যাম ঠিক আছে সেইটো এতিয়া গম নাপাইছিলো হয় কি দিব তেওঁলোকে বহুত এক্সাইটমেণ্ট হৈছো মানে মানে আশাই কৰা নাছিলো মানে ভবাই নাছিলো তেওঁ যে এনেকুৱা এটা কথা মানে আমাক ক'ব বুলি সেয়া আৰু হয় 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 নাই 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 একদম কৰা নাই মানে আৰু বহুত ভাল লাগিছে সকলোৰে কাৰণে এইটো এটা ভাল খবৰেই বুলি ক'ম কাৰণ প্ৰত্যেকখন জিলাৰ পৰা বহুত কষ্ট কৰি ল'ৰা ছোৱালীবোৰ আহিছে প্ৰত্যেকে ইমান ৰ'দত গোটেই দিনটো নাচি বাগি কিছুমানৰ অসুস্থও হৈ পৰিছে শাৰীৰিকভাৱে তো এইটো কৰাৰ কাৰণে সকলোৰে কাৰণে এটা ভাল খবৰ বুলিয়েই মই ক'ম নাই নাচি থাকিলে পটককৈ তেনেকৈ বাৰু অনুভৱ নহয় নাচি থাকিলে আমি ইমান অনুভৱ নকৰোঁ কষ্টটো নাচাৰ পিছতহে অকণমান ভাগৰটো লাগে বা গৰম উঠে তথাপিও নিজৰ জাতিটোৰ কাৰণে কিবা এটা কৰিবলৈ পাই অতিকৈ গৌৰৱ অনুভৱ কৰিছোঁ সেইটো কাৰণে ভালেই লাগিছে